নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ে আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈছে, লাইক কৰিছে, শ্বেয়াৰ কৰিছে, কমেণ্ট কৰিছে, তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে গোটেই জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা অনুৰোধ আছে আপোনালোকৰ, যিসকল ব্যক্তি বা লোকে মোৰ ভিডিঅ'সমূহ চাই তেওঁলোকে যাতে ভিডিঅ'সমূহ শেষলৈকে চাই, অন্তলৈকে চাই আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচাই। তেনেকৈ চালে বিষয়বস্তু বুজি পোৱা জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ কমপ্লিকেটেড আৰু আওপকীয়া, সেইকাৰণে বিশেষ অনুৰোধ কৰিছোঁ আৰু আপোনালোকে অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে 2017 চনৰ আইনখনৰ বিষয়ে আপোনালোকে হয়তো সকলোৱে জানে। সেই আইনখন হৈছে আসাম এডুকেশ্যন Provincialization of Services of Teachers and Reorganization of Educational Institution Act 2017। এই আইনখনৰ বিষয়ে সকলোৱে জানে। যিসকল শিক্ষক বা টিউটৰ আছে তেওঁলোকে এই আইনখনৰ বিষয়ে কম বেছি পৰিমাণে হ'লেও জানে। আজি মই যিটো বিষয় উত্থাপন কৰিব বিচাৰিছোঁ সেই বিষয়টো হৈছে ভেঞ্চাৰ LP স্কুল আৰু ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুল। প্ৰভিঞ্চিয়েলাইজেশ্যনৰ ক্ষেত্ৰত এই আইনখনে কি কয় আৰু কিমান টিচাৰ আৰু টিউটৰ ভেঞ্চাৰ LP স্কুলত থাকিলে ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব বা কেইজনক কৰিব, কেইজন টিউটৰ বা টিচাৰক ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ কৰিব এই আইনখনে so far as the ভেঞ্চাৰ LP স্কুল ইজ কনচাৰ্ণ। আৰু ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুল যে আছে তাত কেইজন টিচাৰ বা টিউটৰ থাকিব লাগিব, এই বিষয়ে চমুকৈ আজি আলোচনা কৰিম। প্ৰথমতে আহিছোঁ ভেঞ্চাৰ LP স্কুল। যদি ভেঞ্চাৰ LP স্কুলখন চিলেকশ্যন পাইছে প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব বুলি, তাত কিমান নাম্বাৰ টিচাৰ আৰু টিউটৰ ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ হ'ব, এই আইনখনে কি কৈছে। ভেঞ্চাৰ LP স্কুলৰ ক্ষেত্ৰত ইয়াত কোৱা হৈছে 2 number of teachers and or tutors of the ভেঞ্চাৰ LP স্কুল। মন কৰিব 2 number of teachers and or tutors of the ভেঞ্চাৰ LP স্কুল। ভেঞ্চাৰ LP স্কুলৰ 2জন টিচাৰ আৰু অথবা টিউটৰ shall be provincialized। ৰিকুৱাৰমেণ্টটো হৈছে ভেঞ্চাৰ LP স্কুলখনৰ টিচাৰৰ 2 number of teachers and or tutors of the ভেঞ্চাৰ LP school shall be provincialized under this act। Under this actৰ অৰ্থ হৈছে 2017 আইনখন। অৰ্থাৎ যিখন ভেঞ্চাৰ LP স্কুলখনে চিলেকশ্যন পাইছে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে, তাত টিচাৰৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব কেইজন টিচাৰৰ 2 numbers of teachers and or tutors of the ভেঞ্চাৰ LP school shall be provincialized। 2জন শিক্ষক আৰু অথবা টিউটৰ্ছ provincialize হ'ব under this act and their service shall be merged। এইটো মন কৰিব, their service shall be merged with the base school identified in respect of the area wherein the said ভেঞ্চাৰ school was situated। এইটো বৰ গুৰুত্বপূৰ্ণ কথা। ভেঞ্চাৰ LP স্কুলখনে চিলেকশ্যন পাইছে প্ৰভিঞ্চিয়েলাইজ হ'ব বুলি, তাত 2জন শিক্ষক অথবা টিউটৰ এণ্ড লিখনিটো চাব 2 number of teachers and or tutors of the ভেঞ্চাৰ LP school। 2জন শিক্ষক অথবা টিউটৰ ছাৰ্ভিচ shall be provincialized under this act। আৰু তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হোৱাৰ পিছত their service shall be merged। তেওঁলোকৰ ছাৰ্ভিচটো মাৰ্জ হৈ যাব বেজ স্কুল যিখন আছে য'ত ভেঞ্চাৰ LP স্কুলখন অৱস্থিত
তাত যিখন বেছ স্কুল আছে তাত তেওঁলোকৰ ছাৰ্ভিচটো মাৰ্জ হৈ যাব। সেইকাৰণে কৈছে the number of teachers and or tutors of the venture LP schools shall be provincialized under this act, অৰ্থাৎ 2017 আইনখন, and their services shall be merged with the base school identified in respect of the area wherein the said venture school was situated. দুজন শিক্ষক and or অথবা টিউটৰ তেওঁলোকৰ ছাৰ্ভিচটো ভেঞ্চাৰ এল পি স্কুলত প্ৰভিঞ্চিয়েলাইজ হ'ব যদি স্কুলখনে চিলেকশ্যন পায় প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে। তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হোৱাৰ পিছত সেই ছাৰ্ভিচটো মাৰ্জ হৈ যাব ভেঞ্চাৰ এল পি স্কুলখন য'ত অৱস্থিত তাত ওচৰত যিখন বেছ স্কুল আছে তাত তেওঁলোকৰ ছাৰ্ভিচটো মাৰ্জ হৈ যাব। আফটাৰ চ' মাৰ্জাৰ ইন দি বেছ স্কুল the minimum number of teachers as specified in the schedule of the right of children to free and compulsory education act 2009 shall be followed. তেওঁলোকৰ ছাৰ্ভিচটো যেতিয়া বেছ স্কুলৰ লগত মাৰ্জ হৈ যাব তেতিয়া the minimum number of teachers কিমান লাগিব তাত টিচাৰ মিনিমাম নাম্বাৰ সেইটো নিৰ্ধাৰণ হ'ব, ফ'ল' কৰা হ'ব যিখন আইন আছে ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট 2009, এই আইনখনৰ এখন চিডিউল আছে। এই আইনখনত সেই চিডিউলত যিদৰে স্পেচিফাই কৰা আছে মিনিমাম নাম্বাৰ অফ টিচাৰ সেইটো এই আইনখনৰ মতে ফ'ল' হ'ব। এতিয়া বেছ স্কুলৰ অৰ্থটো মই বুজাই দিছোঁ। বেছ স্কুল মিনছ আইডাৰ এন এক্সিষ্টিং প্ৰভিঞ্চিয়েলাইজড অৰ এ ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ ফৰ দি পাৰ্পাজ অফ provincialization of services of teachers and or tutors and or teachers under the Assam Education Provincialization of Services of Teachers and Reorganization of Education and Institution Act 2017. বেছ স্কুলৰ অৰ্থটো হৈছে যিখন ভেঞ্চাৰ এল পি স্কুল তাৰ ওচৰে পাজৰে যদি এক্সিষ্টিং প্ৰভিঞ্চিয়েলাইজ স্কুল আছে, ধৰি লওক ভেঞ্চাৰ এল পি স্কুলখন প্ৰভিঞ্চিয়েলাইজ হ'ব, তাৰ ওচৰে পাজৰে যদি কোনোবা এক্সিষ্টিং প্ৰভিঞ্চিয়েলাইজ স্কুল আছে, অলৰেডি প্ৰভিঞ্চিয়েলাইজ হোৱা স্কুল আছে, সেইখনক বেছ স্কুল বুলি কোৱা হয়। আৰু ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন যিখন আৰু যদি আছে ফৰ দি পাৰ্পাজ অফ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ টিচাৰ্ছ এণ্ড অৰ টিউটৰ্ছ, অৰ্থাৎ ভেঞ্চাৰ এল পি স্কুলখনৰ ওচৰত যদি অলৰেডি এক্সিষ্টিং প্ৰভিঞ্চিয়েলাইজ স্কুল আছে আৰু অৰ এ ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন ফৰ দি পাৰ্পাজ অফ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ টিচাৰ্ছ, আৰু যদি ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন আছে ফৰ দি পাৰ্পাজ অফ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ টিচাৰ্ছ, তেনেকুৱা ধৰণৰ যদি স্কুল আছে আইডাৰ এক্সিষ্টিং প্ৰভিঞ্চিয়েলাইজ অৰ প্ৰভিঞ্চিয়েলাইজ হ'ব খোজা যদি ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন আছে, সেইখিনিক বেছ স্কুল বুলি কোৱা হয়। অৰ্থাৎ ভেঞ্চাৰ এল পি স্কুলখন তাত থকা দুজন শিক্ষক অথবা টিউটৰ যেতিয়া ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ হ'ব এই আইনখনৰ মতে, তেওঁলোকৰ ছাৰ্ভিচটো মাৰ্জ হৈ যাব বেছ স্কুলত য'ত ভেঞ্চাৰ এল পি স্কুলখন অৱস্থিত। তেওঁলোকৰ ছাৰ্ভিচটো মাৰ্জ হৈ যাব বেছ স্কুলৰ লগত। যেতিয়া মাৰ্জ হৈ যাব, আফটাৰ চ' মাৰ্জাৰ ইন দি বেছ স্কুলৰ লগত যেতিয়া তেওঁলোকৰ চাকৰিটো মাৰ্জ হৈ যাব, যেতিয়া মিনিমাম নাম্বাৰ অফ টিচাৰ্ছৰ কথা আহিব, সেইটো ক'ৰ পৰা নিৰ্ধাৰণ কৰা হ'ব? দি ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট 2009, এই যিখন আইন আছে সেই আইনখনত চিডিউল আছে। সেই চিডিউলত স্পেচিফাই কৰা আছে মিনিমাম নাম্বাৰ অফ টিচাৰ মাৰ্জাৰৰ পিছত। সেই চিডিউলত যিখিনি স্পেচিফাই কৰা আছে মিনিমাম নাম্বাৰ অফ টিচাৰ এই আইনখনত অৰ্থাৎ 2009 আইনখনত সেইটোহে ফ'ল' কৰা হ'ব। ইয়াত আৰু এটা কথা উল্লেখ আছে, দি ডেফিচিট ইন নাম্বাৰ অফ পোষ্ট অফ টিচাৰ in the base school shall be filled up in accordance with the norms and standard of the said act and following the provision of the relevant act and rules
in force for filling up the vacant post. আৰু এই আইনখনত আৰু এটা কথা স্পষ্টকৈ কোৱা আছে, the deficit in number of post of teacher in the base school. যেতিয়া ছাৰ্ভিচটো মাৰ্জ হৈ গ'ল বেছ স্কুলৰ লগত, যদি তাত ডেফিচিট থাকে, যিমানখিনি শিক্ষকৰ দৰকাৰ আছে সিমানখিনি শিক্ষক নাই, কম আছে, ডেফিচিট ইন নাম্বাৰ অফ পোষ্ট অফ টিচাৰ কম আছে ইন দি বেছ স্কুল, বেছ স্কুলখনত যদি যিটো শিক্ষকৰ দৰকাৰ হয় ইন নাম্বাৰ অফ পোষ্ট অফ টিচাৰ, সেইখিনি ডেফিচিট আছে, কম আছে, নাই, শ্বেল বি ফিল্ড আপ, সেইখিনিও ফিল্ড আপ কৰা হ'ব, যিখিনি ডেফিচিট থাকিব টিচাৰ্ছ বেছ স্কুলত সেইখিনিও ফিল্ড আপ কৰা হ'ব। সেইখিনি কেনেদৰে ফিল্ড আপ কৰা হ'ব? ইন একৰ্ডেঞ্চ উইথ দি নৰ্মছ এণ্ড ষ্টেণ্ডাৰ্ডছ অফ দি সেইড এক্ট, সেইড এক্ট মিনছ 2009 এক্টখন, অৰ্থাৎ দি ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট 2009, সেইখনত যি নৰ্মছ এণ্ড ষ্টেণ্ডাৰ্ড আছে সেইমতে ডেফিচিট টিচাৰখিনি ফিল্ড আপ কৰা হ'ব। বেছ স্কুলত যিমানখিনি শিক্ষকৰ দৰকাৰ হয় সেই শিক্ষকখিনি যদি নাথাকে বেছ স্কুলখনত, ইন নাম্বাৰ অফ পোষ্ট অফ টিচাৰ ডেফিচিট হয়, যদি কম হয়, সেইখিনিও ফিল্ড আপ কৰা হ'ব, কিন্তু ফিল্ড আপ কৰা হ'ব 2009 চনৰ আইনখনৰ মতে। এণ্ড ফলোয়িং দি প্ৰভিজন অফ দি ৰেলিভেণ্ট এক্ট, আৰু যদি ৰেলিভেণ্ট এক্ট যিখন আছে তাৰ প্ৰভিজন ফ'ল' কৰা হ'ব, আৰু ৰুলছ ইন ফ'ৰ্চ, যিখিনি ৰুলছ চলি আছে ফৰ ফিলিং আপ দি ভেকেণ্ট পোষ্ট, ভেকেণ্ট পোষ্টৰ কাৰণে, ভেকেণ্ট পোষ্ট ফিলিং আপৰ কাৰণে যিটো ৰুলছ বা ৰেলিভেণ্ট এক্ট আছে সেইখিনি ফ'ল' কৰা হ'ব। মই আকৌ এবাৰ কৈ দিছোঁ, ইন ডেফিচিট ইন নাম্বাৰ অফ পোষ্ট অফ টিচাৰ ইন দি বেছ স্কুল শ্বেল বি ফিল্ড আপ, মন কৰিব, শ্বেল বি ফিল্ড আপ ইন একৰ্ডেঞ্চ উইথ দি নৰ্মছ এণ্ড ষ্টেণ্ডাৰ্ডছ অফ দি সেইড এক্ট, সেইড এক্ট মিনছ 2009 এক্টখন, যিখন মই ওপৰত উল্লেখ কৰিলোঁ, এণ্ড ফলোয়িং দি প্ৰভিজন অফ দি ৰেলিভেণ্ট এক্ট, কিবা যদি ৰেলিভেণ্ট এক্ট আছে সেইটো ফ'ল' কৰিব, এণ্ড ৰুলছ ইন ফ'ৰ্চ, যিটো ৰুল চলি আছে ফৰ ফিলিং আপ দি ভেকেণ্ট পোষ্ট, মনত ৰাখিব। অৰ্থাৎ বেছ স্কুলত যিমানখিনি শিক্ষকৰ দৰকাৰ আছে সেইখিনি যদি ডেফিচিট হয় সেইখিনিও ফিল আপ কৰা হ'ব, আৰু সেইখিনি ফিল আপ কৰা হ'ব দি ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট 2009 সেইখনৰ মতে, তাত যি নৰ্মছ আৰু ষ্টেণ্ডাৰ্ড আছে সেইখনৰ মতে ফিল্ড আপ কৰা হ'ব, আৰু প্ৰভিজনখিনি ফ'ল' কৰা হ'ব, ৰেলিভেণ্ট এক্ট আৰু ৰুল যিখিনি আছে চলি আছে ফৰ ফিলিং আপ দি ভেকেণ্ট পোষ্ট সেইখিনি ফ'ল' কৰা হ'ব। এতিয়া হৈছে ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুল। এতিয়া ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুলত কেইজন শিক্ষক লাগিব প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে? আইনখনত কোৱা আছে, ইন কেছ অফ ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুল দেয়াৰ শ্বেল বি মিনিমাম 3 টিচাৰ্ছ অৰ টিউটৰ্ছ, এট লিষ্ট 1 টিচাৰ ইচ ফৰ ছায়েন্স এণ্ড মেথমেটিক্স, ছ'চিয়েল ষ্টাডিজ এণ্ড লেংগুৱেজেছ। অৰ্থাৎ ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুলৰ কাৰণে, প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে দেয়াৰ শ্বেল বি মিনিমাম 3 টিচাৰ্ছ, মিনিমাম 3জন শিক্ষক অথবা টিউটৰ্ছ লাগিব, এটলিষ্ট 1 টিচাৰ ইচ, 1 টিচাৰ ইচ ফৰ ছায়েন্স এণ্ড মেথমেটিক্স, ছ'চিয়েল ষ্টাডিজ এণ্ড লেংগুৱেজেছ, মনত ৰাখিব। অৰ্থাৎ ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুলৰ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ ক্ষেত্ৰত শিক্ষকৰ আৰু টিউটৰ যিটো ৰিকুৱাৰমেণ্ট সেইটো হৈছে দেয়াৰ শ্বেল বি মিনিমাম 3 টিউটৰ্ছ, 3জন শিক্ষক, অৰ টিউটৰ্ছ 3জন, এটলিষ্ট 1 টিচাৰ, এজন শিক্ষক, ইচ ফৰ ছায়েন্স, মেথমেটিক্স, ছ'চিয়েল ষ্টাডিজ এণ্ড লেংগুৱেজেছ। আৰু লগতে এইটো কথাও কৈ থোৱা আছে, প্ৰভাইডেড ডেট ফৰ এডিশ্যনেল পোষ্ট, যদি এডিশ্যনেল পোষ্টৰ দৰকাৰ হয় তেতিয়াহ'লে কি হ'ব? ফৰ এডিশ্যনেল পোষ্ট ইট শ্বেল বি কনচিডাৰ কৰা হ'ব এডিশ্যনেল পোষ্টটো ইন একৰ্ডেঞ্চ উইথ দি নৰ্মছ এণ্ড ষ্টেণ্ডাৰ্ড stipulated in the schedule under section 19 and 25 of the Right of Children to Free and Compulsory Education Act 2009. Additional poster যদি দৰকাৰ হয় ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুলত প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে, তেতিয়াহ'লে সেইটো কনচিডাৰ কৰা হ'ব বুলি কৈছে। কাৰ মতে কৰা হ'ব? ইন একৰ্ডেঞ্চ উইথ দি নৰ্মছ এণ্ড ষ্টেণ্ডাৰ্ড, যিখিনি নৰ্মছ আৰু ষ্টেণ্ডাৰ্ড উল্লেখ কৰা আছে তাৰ কাৰণে শিডিউল আছে,
আণ্ডাৰ ছেকশ্যন 19 and 25 ছেকশ্যন 19 আৰু 25ৰ যিটো শিডিউল আছে য'ত নৰ্মছ আৰু ষ্টেণ্ডাৰ্ডসমূহ উল্লেখ আছে ছেকশ্যন 19 and 25 of the right of children to free and compulsory education Act 2009 এই আইনখনৰ ছেকশ্যন 19 আৰু 25ত যিখিনি নৰ্মছ আছে আৰু ষ্টেণ্ডাৰ্ড আছে সেইখিনি উল্লেখ আছে শিডিউলত ছেকশ্যন 19 and 25 আৰু আইনখন হৈছে ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন 2009 এই আইনখনৰ ছেকশ্যন 19 আৰু 25ত যিখিনি নৰ্মছ আছে আৰু ষ্টেণ্ডাৰ্ড আছে সেইমতে এডিশ্যনেল পোষ্টটো ফিল আপ কৰা হ'ব মনত ৰাখিব অৰ্থাৎ এই আলোচনাৰ পৰা দেখা গ'ল ভেঞ্চাৰ LP স্কুল আৰু ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুল প্ৰভিঞ্চিয়েলাইজেশ্যনৰ ক্ষেত্ৰত 2017 আইনখনত কোৱা আছে কিমান নম্বৰ টিচাৰ আৰু টিউটৰ লাগিব আৰু চাকৰিটো ভেঞ্চাৰ LP স্কুলৰ ক্ষেত্ৰত যেতিয়া দুজন শিক্ষক আৰু টিউটৰ ভেঞ্চাৰ LP স্কুলৰ তেওঁলোকৰ চাকৰি প্ৰভিঞ্চিয়েলাইজ হ'ব হৈ যোৱাৰ পিছত কিন্তু মাৰ্জ হৈ যাব তেওঁলোকৰ ছাৰ্ভিচটো বেছ স্কুলত মনত ৰাখিব আৰু মাৰ্জাৰ হোৱাৰ পিছত বেছ স্কুলখনত যিটো মিনিমাম নাম্বাৰ অফ টিচাৰ লাগিব বা থাকিব লাগে সেইটো কিহৰ মতে নিৰ্ধাৰণ হ'ব ফ'ল' হ'ব সেই আইনখন হৈছে ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন Act 2009 এই আইনখনত যিখিনি স্পেচিফাই কৰা আছে মিনিমাম নাম্বাৰ অফ টিচাৰ সেইখিনিহে ফ'ল' কৰা হ'ব মাৰ্জাৰ ইন দি বেছ স্কুল অৰ্থাৎ দুজন শিক্ষক আৰু টিউটৰ তেওঁলোকৰ চাকৰিটো ভেঞ্চাৰ LP স্কুলৰ মাৰ্জ হৈ যোৱাৰ তেওঁলোকৰ চাকৰিটো প্ৰভিঞ্চিয়েলাইজ হোৱাৰ পিছত বেছ স্কুলত যেতিয়া মাৰ্জ হৈ যাব মাৰ্জ হৈ যোৱাৰ পিছত মিনিমাম নাম্বাৰ অফ টিচাৰৰ যিটো বিষয় সেইটো ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন Act 2009 যিখন আছে সেইখনৰ মতে ডিচাইড কৰা হ'ব ফ'ল' কৰা হ'ব আৰু যদি ডেফিচিট থাকে বেছ স্কুলত শিক্ষক যিমানখিনি শিক্ষক লাগে সিমানখিনি শিক্ষক নাই ডেফিচিট কম আছে তেতিয়াহ'লে সেইখিনিও ফিল আপ কৰা হ'ব ডেফিচিট থকাখিনি কমখিনি আৰু সেইখিনি ফিল আপ হ'ব ইন একৰ্ডেঞ্চ উইথ দি নৰ্মছ এণ্ড ষ্টেণ্ডাৰ্ড অফ দিছ ছেইড এক্ট মিন 2009 যিখন আইনৰ কথা ক'লোঁ সেইখনৰ মতে সেই ডেফিচিট থকা শিক্ষকখিনি ফিল আপ কৰা হ'ব আৰু যিখিনি প্ৰভিজন আছে ৰেলিভেণ্ট এক্টত আৰু ৰুলছত সেইখিনি ফ'ল' কৰা হ'ব সেইখিনি হ'ল ভেঞ্চাৰ LP স্কুলৰ ক্ষেত্ৰত যেতিয়া প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কথা আহিব এতিয়া ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুলত কেইজন শিক্ষক লাগিব দেয়াৰ শ্বেল বি 3 নাম্বাৰ অফ টিচাৰ্ছ মিনিমাম দেয়াৰ শ্বেল বি মিনিমাম 3 টিচাৰ্ছ অৰ টিউটৰ্ছ লাগিব ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুলৰ ক্ষেত্ৰত এটলিষ্ট 1 টিচাৰ ইচ ফৰ ছায়েন্স এণ্ড মেথমেটিক্স ছ'চিয়েল ষ্টাডিজ এণ্ড লেংগুৱেজেছ মনত ৰাখিব আৰু যদি এডিশ্যনেল পোষ্টৰ দৰকাৰ হয় তেতিয়াহ'লে সেইটোও কনচিডাৰ কৰা হ'ব 2009 যিখন আইনৰ কথা মই ওপৰত উল্লেখ কৰিলোঁ দি ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন Act 2009 এই আইনখনৰ মতে এই আইনখনৰ যিখিনি নৰ্মছ আৰু ষ্টেণ্ডাৰ্ড উল্লেখ আছে সেই মতে সেইখিনি ফ'ল' কৰি এডিশ্যনেল পোষ্ট যদি দৰকাৰ হয় সেইটো কনচিডাৰ কৰা হ'ব ভেঞ্চাৰ আপাৰ প্ৰাইমেৰী স্কুলত মনত ৰাখিব গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ আৰু যিসকলে 2017 আইনখন ভালকৈ অধ্যয়ন কৰিছে তেওঁলোকে নিশ্চয় গোটেই কথাখিনি অৱগত আৰু যিখিনি নিউ কামাৰ নতুনকৈ এপইণ্টমেণ্ট হৈছে তেওঁলোকৰ হয়তো অৱগত নহ'ব পাৰে গতিকে তেওঁলোকৰ কিবা এটা বিশেষ লাভ হৈছে বুলি মই আশা কৰিছোঁ আৰু মোৰ আলোচনা আজি ইমানতে সামৰণি মাৰিছোঁ অহা খণ্ডত পুনৰ লগ পাম আৰু এটা বিষয়বস্তু লৈ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আজি আলোচনা ইমানতে সামৰণি মাৰিছোঁ অহা খণ্ডত পুনৰাই লগ পাম এটা নতুন বিষয়বস্তু লৈ আজিলৈ বিদায় মাগিছোঁ নমস্কাৰ